বহিৰাজ্যৰ পৰা আহিব লগা সটিয়া সমষ্টিৰ 6000 লোকক কোৱাৰেণ্টাইনত ৰাখিব পৰাকৈ 4টাকৈ কোৱাৰেণ্টাইন সাজু কৰি তুলিছে সটিয়াৰ বিধায়ক পদ্ম হাজৰিকাই। বহিৰাজ্যৰ পৰা অহা নিজ সমষ্টিৰ লোকসকলে কোৱাৰেণ্টাইনৰ সময়ত যাতে কোনো সমস্যাৰ সন্মুখীন নহয় তাৰ সকলো ব্যৱস্থা তদাৰক কৰিছে বিধায়ক পদ্ম হাজৰিকাই। মঙ্গলবাৰে পুৱা তামিলনাডুৰ পৰা জামুগুৰিহাটত উপস্থিত হোৱা 16জনীয়া প্ৰথমটো যুৱকৰ দলক কোৱাৰেণ্টাইনৰ লগতে থকা খোৱাৰ সকলো ব্যৱস্থা নিজাববীয়াকৈ কৰি দিয়াৰ লগতে বহিৰাজ্যৰ পৰা অহা সকলোৰে কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰাৰো আশ্বাস দিলে বিধায়ক পদ্ম হাজৰিকাই। বিধায়কগৰাকীয়ে বহিৰাজ্যৰ পৰা আহিব লগা লোকসকলৰ বাবে সমষ্টিটোৰ অন্তৰ্গত ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়, জামুকুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়, বাৰেচহৰীয়া ভাওনা সাংস্কৃতিক ভৱন আৰু চাৰিদুৱাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ইতিমধ্যে পৰ্যাপ্ত সুবিধা প্ৰদানেৰে কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰি তোলা বুলিও মন্তব্য কৰে। এই ল'ৰাখিনি পেটৰ টাউনত অসমৰ বাহিৰত আছিলে, যিহেতু তেওঁলোকে এটা সংকটৰ সন্মুখীন হৈছে, তেওঁলোকৰ গোটেই কথাটো উপলব্ধি কৰি আমাৰ চৰকাৰ তথা আমি তেওঁলোকক ইয়াতে আনি চিকিৎসা বিভাগৰ যিখিনি নিয়ম নীতি তেওঁলোকে মানি চলিব লাগে, 14 দিন তেওঁলোকে কোৱাৰেণ্টাইন কৰিব লাগে। ইতিমধ্যে তেওঁলোক 2 দিন হৈ গৈছে, 12 দিন এতিয়া প্ৰথম টীমটোক আমি ৰাখিব লাগিব। গতিকে কেনেকৈ থাকিব লাগে, কি কৰিব লাগে, সেইখিনি কৰা হৈছে। আৰু চৰকাৰো তেওঁলোক যদি ঘূৰি নাযায় তেওঁলোকৰ কাৰণে কি সংস্থাপনৰ ব্যৱস্থা কৰিব পৰা যায়, দীৰ্ঘম্যাদী পৰিকল্পনা, হ্ৰস্বম্যাদী পৰিকল্পনা সেইবিলাক গ্ৰহণ কৰিছে, সেইখিনি ক্ষেত্ৰতো তেওঁলোকক এই সময়ছোৱাৰ ভিতৰতে অৱগত কৰা হ'ব। আৰু আমি যিমান পাৰোঁ তেওঁলোকক ঈশ্বৰকো প্ৰাৰ্থনা জনাইছোঁ, কাৰো গাত যাতে এই ৰোগৰ চিন নাহে, কোনো আক্ৰান্ত নহয়, আমি সকলোৱে শক্তিশালী হৈ থাকিব পাৰোঁ। তাৰ কাৰণে তেওঁলোকক ৰখা মেলা খোৱা বোৱা যেনেধৰণে আমি কৰিব পাৰোঁ, এতিয়া আমি নিজাববীয়াকৈ এই প্ৰচেষ্টাবিলাক হাতত লৈছোঁ। ইয়াত চিকিৎসা বিভাগ, আমাৰ পুলিচ বিভাগ, আমাৰ প্ৰশাসনিক বিষয়া কৰ্মচাৰী, সকলো আমাৰ পঞ্চায়ত প্ৰতিনিধি, মোৰ সতীৰ্থসকল, সমাজসেৱক, সকলো আমি একত্ৰিত হৈছোঁ। চতিয়াৰ আহিব লগা 6000 ওপৰ যুৱকক আমি তেওঁলোকক ৰখা মেলা, তেওঁলোকক আমি যাতে কোনো অসুবিধা নোহোৱাকৈ ঘৰলৈ ঘূৰাই পঠাব পাৰোঁ, তাৰ কাৰণে আমি পৰিকল্পনা বনাইছোঁ। আৰু আমি আশা কৰিছোঁ ৰাইজৰ সহযোগত, যুৱকসকলৰ সহযোগত আমি সফল হ'ব পাৰিম।